আয়ুষ্মানত আপোনাৰ এৰাউণ্ড 2,236%, যোৱা বছৰ যোৱা বছৰ ফাইনেঞ্চিয়েল 2023-24 ফাইনেন্সিয়েল ইয়েৰত 2,236 জন আপোনাৰ আয়ুষ্মান ভাৰতত অপাৰেশ্যন হৈছে। তাতে তাৰে ভিতৰত আপোনাৰ ফ্ৰীও আছে, এক্সট্ৰাকৈ ফ্ৰী আছে 1,549। এইটো এক্সট্ৰা অনলি ফ্ৰী অফ কষ্ট এইটো, ঠিক আছে। তাৰপৰা আৰু পেইড কেছো আছে আমাৰ 1,902। কিন্তু সবতছে বেছি আপোনাৰ আয়ুষ্মান ভাৰতৰে আছিল। হয়, এতিয়া আপোনাৰ পাৰ ডে আমাৰ 15-20, কেতিয়াবা মোৰ দেন 20 কেছো হৈ যায়। হয়, এতিয়া পেচেণ্টটো আহি আছে, যেনেকৈ এতিয়া কালি আমাৰ নগাঁৱৰ পেচেণ্ট আহিছে, আপোনাৰ কেম্বৰ পেচেণ্ট, তো তেখেতসকলৰ প্ৰায়ভাগৰ এতিয়া আয়ুষ্মান আছে। এতিয়া কিছুমানে কুৱেশ্যন কৰিছে কি আমাৰ আয়ুষ্মান ভাৰত কাৰ্ড আছে, তাত আমি ভাল লেন্স এখন পাই যাওঁ, তাত যদি মই ফ্ৰীত কৰাওঁ তো মই ধৰক কম দামী লেন্স এখন পাম। হা, তো বোলে আমিতো দুখীয়া মানুহ, দুই চাৰিদিন ৰৈ পিনি পইচা গোটাই পিনি আমি পেইড কেছ কৰিম বুলি কৈছে, আজি পাইছোঁ আমি সেনেকুৱা কেছ। হয়, এতিয়া তেওঁলোকে মানে কৈছে কি আমি ফ্ৰীত নকৰাওঁ, আমাৰ ধৰক চবেই ইচ্ছা কৰা নাই ফ্ৰী কৰাবলৈ। হয়, আমাৰ পইচা অলপ পেণ্ডিং হৈ আছে, আগতো পেণ্ডিং আছিলে আপোনাৰ পাইছোঁ, যথেষ্ট পাইছোঁ, কিন্তু এতিয়াও যথেষ্ট পেণ্ডিং হৈ আছে।